যিসমূহ পথত গাড়ী যান বাহন চলাচল কথা সেইসমূহত কিন্তু পথত দেখা গৈছে যেন কৰিমগঞ্জৰ পথত দেখা গৈছে যেন নাও কেৱল নাৱে নাও বিভিন্ন পথত নাও চলি আছে আৰু এয়া হৈছে কৰিমগঞ্জৰ হনবিল দাঁতিকাৰ অঞ্চল ফাকুৱা গ্ৰাম আৰু এই ফাকুৱা গ্ৰামত কিন্তু যথেষ্ট বান পৰিস্থিতি ভয়ানক হৈ উঠিছে ৰাইজৰ ঘৰত আমি দেখিবলৈ পাইছোঁ বিভিন্ন অঞ্চলত কেৱল পানীয়ে পানী ইয়াতে যি বিল্ডিং যি ঘৰসমূহ আছে গৰুসমূহ বুৰি গৈছে আৰু এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে যদি কোৱা যায় যেন পাটাৰকান্দি সমষ্টিত ফাকুৱা গ্ৰাম কিন্তু বিধায়ক কৃষ্ণেন্দু পাল আহি উপস্থিত হৈছে দেখা গৈছে যেন যেন ফাকুৱা গ্ৰামৰ বিভিন্ন অঞ্চলত তেওঁ যেন বানপীড়িতৰ যে শিবিৰ আছে শিবিৰ পৰিদৰ্শন কৰিছে শিবিৰ পৰিদৰ্শন কৰি তেওঁ বান পৰিস্থিতিৰ বুজ লৈ আছে আচলতে পাটাৰকান্দি ইয়াত দ্বিতীয়বাৰৰ বাবে ফ্লাড হৈছে প্ৰথমবাৰৰ প্ৰথম যেতিয়া যে ঘূর্ণি বতাহ আহিছিলে তেতিয়াই দেখা গৈছিলে যে ভয়ানক অৱস্থাৰ সৃষ্টি হৈছিলে এতিয়া পুনৰ দ্বিতীয়বাৰ উম আকৌ বন্যাৰ কবলত পৰিছে পাটনা সমষ্টি কি কব এইটো বিশেষকে আমাৰ মানে এই যে যোৱা সাত আঠ দিন কন্টিনিউৱাছ বৰষুণৰ কাৰণে বিশেষকে লংগাই আৰু চিংলা নদী পুৰা অবাৰ্থপ কৰিলে আৰু বিশেষকে এই যে আমাৰ চনবিল যিটো এৰিয়া এইটো আমাৰ ফাকুৱা মানে এইফাল এই চাইডটো হল পথাৰ কান্দি অপজিত চাইডটো হল ৰামকৃষ্ণ নগৰ কনষ্টিটিউয়েঞ্চি তো এই এৰিয়াত গোটেই আপোনালোকে দেখিছে গোটেই ৰাইজৰ ঘৰ এতিয়া পানীৰ তলত আছে ইয়াত দহটা এতিয়ালৈকে মানে স্কুল খুলি শিবিৰত ব্যৱস্থা কৰা হৈছে যাতে ৰাইজে যাতে এটা ইয়ে পায় থকাৰ ব্যৱস্থা হয় আৰু বিশেষকৈ তেওঁলোকৰ যাতে খোৱা দাৱাৰ ব্যৱস্থা এতিয়ালৈকে আমি ডি চিৰ লগত কথা পাতিছোঁ আৰু ডি চি অ পৰ্যাপ্ত পৰিমাণে যাতে ইয়াত চাফিচিয়েণ্ট যাতে আমাৰ ৰিলিফৰ ব্যৱস্থা তাৰ কাৰণে ব্যৱস্থা কৰিছে আৰু বিশেষকে আমাৰ পাথাৰকান্দি কনষ্টিটুৱেঞ্চিৰ এইফালে বিৰিবাৰী কচুবাৰী মেন্দি বাৰী জোৰবাৰী ডেফলালা জিপি কাবাৰী বন বুৰুংগা এইকেইটা জিপি পুৰা পানীৰ তলত কাৰণ লংগাই নদী পুৰা আকৌ পানী অভাৰটপ কৰিলে মিজোৰামৰ বৰষুণৰ কাৰণে আৰু এই কাৰণে আমি অলৰেডি চাৰ্কুল অফিচাৰ বা আমাৰ ডি চিৰ লগতো কথা হৈছে আজিৰ পৰা আকৌ চিভিৰ অপেন কৰা হৈছে আৰু অৱস্থা ভয়াৱহ কারণ এই যে যাওয়া সাত আট দিনৰ বরষুণ আর এটিও কন্টিনিউ আপনার দেখি আছে যে বখন চলি আছে এই কারণে যাতে মানে আমিও ভগবান প্রার্থনা করে যাতে অল্প যদি আমার আহ বন্যাটা মানে ইয়ে কন্ট্রোল তেতিয়া হলে বরষুণ তো বন্ধ হব লাগে কারণ নহলে আৰু ইয়ে নাই ভগবান ওচৰত প্রার্থনা করে আছো যাতে আৰু যাতে বরষুণ নহে এইটুই আর যি ব্যা লাগে জনতা পাৰ্টীৰ ইয়াত নৌকা অনা হৈছে নৌকাৰ পৰা ঘৰৰ পৰা মানুহ ইয়াত শিবিৰত আহি আছে হয় নিশ্চয়কৈ সকলো বিধায়কে এতিয়া কেৱল যেন নেদেখাজনৰ ওচৰত আচিচ বিচাৰি আছে যাতে এনেদৰে ইয়াৰ পৰা যাতে আৰু বেয়া নহয় আৰু ৰাইজ যাতে ভাল কুশলে মংগলে থাকিবও পাৰে কাৰণ যি পৰিস্থিতি পৰিস্থিতি অতি ভয়ানক আছে সমগ্ৰ জিলাত যদি বান পৰিস্থিতিৰ কথা কোৱা যায় তেনেহ'লে যে ৰামকৃষ্ণনগৰ সমষ্টি বা পাতাকান্দি সমষ্টি উত্তৰ কৌমি সমষ্টি দক্ষিণ কৰ্মী সমষ্টি চাৰিওফালে কেৱল পানী বানপানীয়ে টক বকাই আছে আৰু বিভিন্ন ঘৰবাৰী পানীত বুৰি আছে আনকি কৌম চহৰতো কিন্তু বান পৰিস্থিতি অতি ভয়ানক হৈ উঠি আছে গতিকে একমাত্ৰ বৰষুণ থমাৰ পাছতেই হয়তো পৰিস্থিতি সামান্য পৰিৱৰ্তন হ'ব পাৰে